অত্যাধুনিক মি-17 হেলিকপ্টাৰেৰে ভাৰতীয় বায়ুসেনা বাহিনীৰ মক ডিল। এতিয়া যিকোনো পৰিস্থিতিৰ বাবে সাজু ভাৰতীয় বায়ুসেনা। ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত ভাৰতীয় বায়ুসেনাই চলালে অনুশীলন। ৰোগীক বা আঘাতপ্ৰাপ্ত চিকিৎসাৰ বাবে কম সময়ত চিকিৎসালয় পাব পৰাকৈ এই অনুশীলন। সফল পৰীক্ষণ কৰা হ'ল অসম চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত মি-17ৰ দৰে বায়ুসেনাৰ হেলিকপ্টাৰ অৱতৰণ। মঙলবাৰে বায়ুসেনা বাহিনীৰ বিষয়াৰ উপস্থিতিত মোহনবাৰী বিমানবন্দৰৰ পৰা এখন মি-17 হেলিকপ্টাৰে চলাই এই প্ৰশিক্ষণ। কাশ্মীৰৰ পুলৱামাৰ ঘটনাৰ 12 দিনৰ পাছত 12খন মিৰাজ-2000 ফাইটাৰে আজি পুৱাৰ ভাগত ভাৰতীয় বায়ুসেনাৰ দ্বাৰা পাকিস্তানত আক্ৰমণ কৰা ঘটনাৰ পাছত এতিয়া এক যুদ্ধ সদৃশ পৰিৱেশ। কেইবা শতাধিক জেইছ ই মহম্মদৰ সন্ত্ৰাসবাদী নিহত হোৱাৰ লগতে বহুকেইজন পাক সেনাও নিহত হৈছে এই বৃহৎ অভিযানত। এই পৰিস্থিতিৰ পাছতে ডিব্ৰুগড়টো হস্তম হৈ পৰিছে বায়ুসেনা বাহিনী। যুদ্ধক্ষেত্ৰত আহত জোৱান তথা অন্যান্য আহতসকলকো যিকোনো মুহূৰ্তত জৰুৰীভাৱে চিকিৎসা কৰাৰ বাবে এক অনুশীলনত ব্যস্ত হৈ পৰিছে। এইদৰে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত জৰুৰীভাৱে বায়ুসেনাৰ মি-17 হেলিকপ্টাৰ অৱতৰণ কৰি কেনেদৰে আহতসকলৰ চিকিৎসা প্ৰদান কৰিব পাৰি তাৰ বাবে সফল অনুশীলন কৰে। ট্ৰায়েল লেণ্ডিং মানে আপোনাৰ গ্ৰাউণ্ডটো আপোনাৰ ফিট হয়নে নহয় এটা মি-17 হেলিকপ্টাৰৰ কাৰণে লেণ্ড কৰিবলৈ সেইটো চোৱা যাব। ফিউচাৰত আমাৰ যেতিয়া কিবা আৰ্থকুৱেক বা হওক বা কিবা এনি ডিজাষ্টাৰ, লেণ্ডশ্লাইডে হওক কিবা ৱাৰ লাইক চিটুৱেশ্যনে হওক এনিথিং, কিবা ক্ৰিটিকেল পেচেণ্ট এটাক আনিবলগীয়া হ'ল, তেতিয়া আমি ইমিডিয়েটলি ইয়াত আনিব পৰা যায় আৰু গ্ৰাউণ্ডটো ফিট বুলি ডিক্লেয়াৰ কৰিব পৰা যায়। তেতিয়া আমাৰ এটা কনচেপ্ট আছে মেডিকেলত, গল্ডেন আৱাৰ কনচেপ্ট। গল্ডেন আৱাৰ কনচেপ্টৰ পিছত মানে উইদিন এ ওৱান আৱাৰ এক পেচেণ্ট যদি অনা যায় তাৰ লাইফ ছেভিংটো মেক্সিমাম চান্স থাকে। তো উই ডোণ্ট ৱান্ট টু মিছ ডেট চান্স। তো সেইটো কাৰণে এই গোটেই অঞ্চলটোত আসাম মেডিকেল কলেজ সুপার স্পেশালিটি হসপিটাল, আমার ইয়াত দুলিয়াজানত আছে, অইল ইন্ডিয়া আছে, বার্ন ইঞ্জুরি ফেসিলিটি কতো না ইয়াতে আছে। তো এনি কেস এনিথিং তেতিয়া আমার ইয়াত ঘপকে সেইটো সময়ত আনিব পৰা যায়। সেইটো কাৰণে আজি ফিটনেসটো চেক করা যাবে। ব্যুরো রিপোর্ট, আরভিটিভি।